আজি মই মাল্টি ট্যালেন্টেড হৈছো, গাড়িও চলাই আছো, সম্মানে কৈছে সব মানে হব, তো গাড়িও চলাই আছো, ব্লগও কৰি আছো, আৰু সিট বেল্ট লগা লৈছো দেই। বহুতে কমেন্ট কৰে যে সিট বেল্ট নলগায়, তো সিট বেল্ট লগা লৈছো, চিন্তা নকৰিব। দাম জুস দুটা বাদাম নিমখ বাদাম খাই লওঁ, সম্মানক এইপিনে গাড়ী চলাবলৈ দিছো, সম্মানে গাড়ী চলাই আছো, বহুত এক্টিং কৰে, তাৰ বোলে বমি হৈছে, ই মোক এনেকুৱা কৰি আছিলে, বোলে বমি হৈছে, কি হ'ল কোৱা উজ্জ্বলদা? থেংক ইউ ছ' মাচ, আপোনাক মই কেতিয়াবা পাহৰিব নোৱাৰে, উজ্জ্বলদাই মোৰ গুৰু, আৰু উজ্জ্বলদা মই যিখিনি শিকিছোঁ উজ্জ্বলৰ কাৰণে মই আজি এইখিনিলৈকে আছোঁ, তো উজ্জ্বলদাই গুৰু হিচাপে মানি লৈছোঁ মই। কি খবর, গৈ আছো এঠাইলে, বড় রোদ লাগিছে, চকুটো মানে একদম কিবা হয়ে গেছে, একদম হেৰি হৈ আছে, এক মিনিট মেজিক এটা দেখুৱাই লওঁ আকৌ দেই, ওয়ান টু থ্রি, সো মেজিকটো কেনেকুৱা লাগিলে, শ্বেডযোৰ পিন্ধি লৈছো আৰু এতিয়া ব্লগটো আৰম্ভ কৰোঁ, ক'ত গৈ আছো, কি কৰি আছো, কৈ আছো, কৈ দিওঁ, গৈ আছো আমি টংলা, টংলা গৈ আছো আমি প্ৰতীক তালুকদাৰ মানে খাতি অসমীয়া ঘৰত গৈ আছো, তেওঁ ঘৰত অকণমান মাতিছে, আমাক ইনভাইট কৰিছিলে সকলোকে, আৰু কোন কোন আছে লগত সেইখিনি এতিয়া দেখুৱাই আছো, কিবা এটা খাবলৈ অলপ ৰৈছোঁ, আমি আছোঁ এতিয়া লখৰাত, লখৰা চাৰিআলিত, আৰু কিবা কিবি অলপ খানা চানা লৈ লওঁ, আৰু এতিয়া সময় হৈ গ'ল প্ৰায় 1:10, আৰু অলপ পিছতে মানে আমি গোটেইখিনি আহিব মানে আহিলে আৰু কোন কোন আছে দেখুৱাই আছোঁ, যাওঁ এতিয়া ফটাফট লগ পাই আছোঁ। আপোনালোক যেনেকে কলো যে গৈ আছো আমি টংলা, আৰু কোন কোন আছে সেয়া জনাই আছো, ব্লগটো আৰম্ভ কৰিছো, হে গাইজ হোৱাটচ আপ এণ্ড ৱেলকাম টু মাই চেনেল ইউ বি ব্লগছ, আৰু আছো হাই আমাৰ বিকাশ, এমনে সমীৰণ, পিংকি, পূজা, মোৰ কাৰণে কল, যিহেতু মই ড্ৰাইভাৰ, আই এম কাঁচা বাদাম, তলত পৰিলে কাঁচা বাদাম, এইখিনি খাওঁ আৰু গৈ আছোঁ, আৰু গৈ আছোঁ আমি টংলা, কি কি হ'ব কি কি নহয় ব্লগটো চাই থাকক, এণ্টাৰটেইন পূৰা ধামাকাটো হ'ব, এসপ্তাহ কাৰণে গৈ আছোঁ, পূৰা চাই থাকক চাই থাকক, আৰু এইপিনে পূৰা জাম, চব গোটেই জাম, গোটেই জামত এতিয়া এইটো ট্ৰেফিক লাইটটো হেৰি হ'লে ওলাম আৰু। আজি মই মাল্টি ট্যালেন্টেড হৈছোঁ, গাড়ীও চলাই আছোঁ, সম্মানে কৈছে সব মানে হ'ব, তো গাড়ীও চলাই আছোঁ, ব্লগো কৰি আছোঁ, আৰু সিট বেল্ট লগাই লৈছোঁ দেই, বহুতে কমেণ্ট কৰে যে সিট বেল্ট নলগায়, তো সিট বেল্ট লগাই লৈছোঁ, চিন্তা নকৰিব, আমাৰ সিট বেল্ট লাগে দুজনটা, বেক চাইডে আছে বাৰু, মই ছেফটি থাকিলে বাকীখিনিকো ছেফটি নিব পাৰিম ন, সেইটো এটা কথা, জোছ জোছ, আৰু এইখনে ৰ'ব, গাড়ীখন আছে, জোছ দিব, ঠাণ্ডা গৰম, এতিয়া আমাৰ হৈছে 1 বাজিলে, কিন্তু আমাৰ হৈছে নাস্তা টাইম, নাস্তা টাইম, চ' এতিয়া চবেই অলপ নাস্তা কৰি লৈছোঁ, কেলেকি ৰাতিপুৱা নাস্তা কৰা হোৱা নাছিলে কাৰো, তো এইপিনে পেটিছ চেটিছ মিঠাই চিঠাই আছে, তো মোৰ এইপিনে পেটিছ আছে, এইপিনে খাই লওঁ পেটিছখিনি, তাৰপিছত পেটিছ চেটিছ খাই আকৌ লগ পাই আছোঁ আৰু। মই অলপ পিছলৈ আহি গ'লো, ভাবিলো কিবা এটা ব্লগত কৈ আছো আকৌ, আমাৰ ভিউজখিনি কৈ আছো, এইপিনে বাদাম খাই লওঁ, বাদাম ৰাখি লৈছো, বাদাম জুচ দুটা বাদাম নিমখ বাদাম খাই লওঁ, সমীৰণক সেইপিনে গাড়ী চলাবলৈ দিছো, সমীৰণে গাড়ী চলাই আছে, সি এক্টিং এক্টিং মাষ্টাৰ হয় ন, তুমিতো জানাই, তুমিতো ভালকে জানা ন, বহুত এক্টিং কৰে, তাৰ বোলে বমি হৈছে, সি মোক এনেকুৱা কৰি আছিলে, বোলে বমি হৈছে, বমি হৈছে বুলি কয়, বোলে মোক গাড়ীখন চলাবলৈ দিয়ক, আৰু গাড়ী চলোৱাৰ লগে লগে সি একেবাৰে ভাল হৈ গৈছে, কি হ'ল কোৱা উজ্জ্বলদা? থেংক ইউ ছ' মাছ, আপোনাক মই কেতিয়াও পাহৰিব নোৱাৰে, উজ্জ্বলদাই মোৰ গুৰু, আৰু উজ্জ্বলদা মই যিখিনি শিকিছোঁ উজ্জ্বলৰ কাৰণে মই আজি এইখিনিলৈকে আছোঁ, তো উজ্জ্বলদাই গুৰু হিচাপে মানি লৈছোঁ মই, উজ্জ্বলদাৰ আল্টিমেট আল্টিমেট একটি আল্টিমেট গুৰু হিচাপে মানি লৈছোঁ, আৰু আপোনালোকে যদি তেল মাৰিব নাজানে, যদি বাটাৰিং কৰিব নাজানে, সমীৰণক বা শিকিব, সমীৰণে আপোনালোকক দেখুৱালে উদাহৰণটো, সমীৰণে আপোনাক কৈয়ে দিলে, সেয়া বাটাৰিং কৰা মানে কি, আপোনালোকৰ ঘৰত হেৰি খায় নেকি, তেলত টেষ্ট চম্ভাৰ নিদিয়ে নেকি দালিত,
ব্লগ আজি একদম এন্টারটেইন পুরা থাকিব আর আপনাদের চাই থাকুক অল্প কি হলো এইকেইদিন আপনাদের অকল ক্রিকেটর ব্লগ চাই আছে তো আজি অকমান এন্টারটেইনার সব ক্রিকেট তো কি চাব চালে আর তো আজি মূর চ্যানেলত গিয়ে পেলে অল্প ফুরার ব্লগ চক আমি এটা ফুরবলে গিয়ে আছো গোটেখিন কত কত ফুরবলে যাম কি কি করুন গোটেখিন দেখাম সব চাই থাকুক ব্লগ তো ক্রিকেট তো চালে আর এটা আপনার আৰু আমি গৈ আছোঁ লাহে লাহে এতিয়া গাঁও এখনৰ ভিতৰত সোমাইছোঁ কিবা বৰটংলা বুলি কয় টংলালে আজি আজি আমাৰ ড্ৰাইভাৰ তিনিটা প্ৰথম ড্ৰাইভাৰ মই আছিলোঁ ছেকেণ্ড ড্ৰাইভাৰ সমীৰণ আৰু থাৰ্ড ড্ৰাইভাৰ হ'ল আমাৰ বিকাশ তো এতিয়া বিকাশে গাড়ী চলাই গৈ আছে কেনেকুৱা এতিয়া পাইছোঁ অসমৰ জনপ্ৰিয় ইউটিউবাৰ বিকাশ চেট্টি দাদা অসমৰ জনপ্ৰিয় ইউটিউবাৰে গাড়ী চলাইছে ড্ৰাইভাৰ হ'ল গম পাইছে তো ইউটিউব এৰি প্ৰমোশন হৈছে অকণমান আগতে হেণ্ডিমেন আছিল বাৰু এয়া ফুৰ্তিৰ মাজত আমি অলপ হাঁহি ধেমালি কৰি কৰি গৈ আছো আজি যিটো যাত্ৰাটো আমি কৰি গৈ আছো কেনেকুৱা পাইছে কব আৰু এইখন অকণমান ৰাস্তাটো বেয়া ৰাস্তা কাম চলি আছে ভাল হবগে আৰু আপুনি বিচাৰ কথা কি কৈছে কি আপুনি অডিয়েন্স ইমান বিচাৰ কথা কৈনে কি কলো আপুনি ফুৰ্তি বুলি কৈছে এইফালে আপুনি ৰিয়েল খাই বহি আছে ৰিয়েল জুজে ফুৰ্তি কোৱা নাই ৰিয়েল ফুৰ্তি কোৱা নাই ৰিয়েল জুজে আছে ফুৰ্তি কোৱা মানে এটা আপোনালোকে আজি এটা মানে সঁচা কথা কওঁ দেই যিমান দুনিয়াখনত কিবা গৰবৰ হয় নহয় মেইন প্ৰথমতে মই আহোঁ আৰু খানা যদি বেছিকে কমকে খালো উজ্জ্বল দাই বেছিকে খাইছে মাংস হেৰি হলেও উজ্জ্বল দাই প্ৰথম দেৰি কৰিছে কিন্তু মই নকৰো দেই আজি সঁচা কথা কৈ দিছে গম পাইছে চাৰি কিলোমিটাৰ আৰু এতিয়া মই চলাওঁ গাড়ী এক্স ড্ৰাইভাৰ আহি গ'ল আৰু অৱশেষত আহি পাই গ'লোহি টংলা আৰু আজি এইপিনে গুৰুংদাকো পাই গ'লো গুৰুংদা হেল্ল' হাই চ' ইয়াতে এই পূজা পুখুৰী আছে আমি এতিয়া অকণমান ইয়াত ৰৈ অকণমান যাওঁ ইয়াত পালোহি আমাৰ জেগাটোৰ নাম হ'ল ৰতনপুৰ আৰু এইপিনে এতিয়া গুৰুংদা হেনো বোলে যায় আজি গুৰুংদা নাথাকে আৰু গাড়ীৰ অৱস্থা চব গোটেই ধূলি মাটি লাগি আছে আৰু এতিয়া আকৌ মানে সোনকালে লগ পাম গুৰুংদাক আকৌ মোৰ চেনেলত দেখা পাব মানে বাই বাই অতি সোনকালে ফিফটি কে কৰি দিয়ক কৰি দিয়ক আৰু সেইটো আপোনালোকে ঠিক আছে বাই বাই গুৰুংদা দিয়ক বাই বাই আহি আহি যেনেকে আপোনালোকক কলো যে ৰতনপুৰ এইপিনে সমীৰণে মানে ই ব্লগ কৰিলে বৌ উলিয়াই অকণমান চাহ বাগান চাবলৈ আহিছোঁ এইপিনে বাগান আৰু বাগানৰ মাজে মাজে এইপিনে অলপ এই জালুকৰ গছ আছে ভাবিলোঁ অকণমান ফুৰোঁ আৰু আন্ধাৰ হ'বলৈ আহিছে যথেষ্ট ভাল লাগিছে অকণমান জেগাখিনি ya ricula
আৰু আমি এই অকণমান আহিছোঁ পূজা খাবলৈ অকণ পাইছোঁ পূজা এই মানে এতিয়া যজ্ঞ হৈ গ'ল পূজা আৰু এই মানে প্ৰসাদ বিতৰণ হৈ আছে প্ৰসাদ ল'লে চবে আৰু বহি পেলাই অকণমান আন্ধাৰ হৈ গৈছে আৰু এতিয়া প্ৰায় আপোনাৰ কেইটা বাজিলে ৰ'ব সময়টো চাই লওঁ এই আপোনাৰ 6টা বাজিব হ'ল আৰু এইপিনে পূজা হৈ গ'ল এয়া শিৱ পূজা আছিলে এতিয়া আমি চবে ঘৰলৈ যাম সো আমি এতিয়া প্ৰতীকৰ ঘৰত আছোঁ আৰু এই ভাইটিসকল আহিছে অকণমান বোলে গামোচা চামোচা পিন্ধাই তো অকণমান বোলো চিনাকি হৈ লওঁ আহিছে বহুত বহুত ধন্যবাদ থেংক ইউ তোমালোক যে আহিছা ইয়াত আৰু বাকী এতিয়া ভাইটিহঁতৰ লগত অলপ কথা চথা পাতি লওঁ তো এয়া অকণমান মেহফিল গানৰ হৈ আছে আৰু আমি ইয়াত মানে গোটেই ধুনীয়াকৈ বহি পেলাই খানা বনফায়াৰ হৈ আছে বঢ়িয়াকৈ এয়া গানৰ মেহফিল বাজি আছে আৰু এইপিনে আমাৰ খানা হ'ল মই বৰ্তমান এটা খানা মই বনালোঁ আৰু এইপিনে এতিয়া চিকেন মণি আছে ন বঢ়িয়া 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 আৰু এইপিনে লগতে গানৰ মেহফিল হৈ আছে চব মজা অকণ ৰাতি দেখি কাৰণে অকণ ক্লিয়াৰিটিটো নাহিব হ'লেও এতিয়া বাজিছে প্ৰায় আপোনাৰ দেখুৱাইছোঁ ৰাতি 12:48 মানে 12:50 হ'ব হ'ল আৰু আজি দিনটো গোটেই যথেষ্ট মানে একদম ফূৰ্তি ফাৰ্তা কৰিলোঁ খানা চানা খালোঁ দেখিলে আপোনালোকে জেমিং ছেশ্যন কৰিলোঁ আৰু এতিয়া আমি আছোঁ প্ৰতীকৰ ঘৰত তেখেতৰ খুৰীয়েকৰ ঘৰত আছোঁ আৰু ইয়াৰ পিছত নেক্সট ব্লগটো আপোনালোকে দেখা পাব ক'ত যাওঁ কি কৰোঁ গোটেইখিনি ধামাকা দেখুৱাওঁ এতিয়া বেছি চিঞৰিব নোৱাৰোঁ চবেই শুলে সকলোৱে চ' এইপিনে সমীৰণো শুই গৈছে অ' শোৱা নাই নেকি তুমি ইনষ্টাগ্ৰাম সেইপিনে বিকাশ শুই গৈছে ৰ'বক দেখুৱাই দিছোঁ এইপিনে বিকাশ শুলে আৰু এতিয়া ব্লগটো ইয়াতে চেজ কৰোঁ তুমি ইনষ্টাগ্ৰাম চোৱা আৰু আমি ব্লগটো ইয়াতে ফাইণ্ড আপ কৰোঁ চ' লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰি দিব জয় আই অসম অ'কে এটা ৰিল এটা বনাওঁ চক লেলা